মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ প্ৰি টেষ্ট এক্সামৰ ৰুটিনখন। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 12/11/2022 তাৰিখৰ পৰা, মানে নেক্সট মাহৰ পৰা তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব, নৱেম্বৰ মাহৰ পৰা। তোমালোকৰ 12 তাৰিখে আছে ইংৰাজীৰ পৰীক্ষা, আৰু তোমালোকৰ পৰীক্ষাসমূহ হ'ব ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 14 তাৰিখে আছে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা। 15 তাৰিখত আছে ইলেক্টিভছ। 16 তাৰিখত আছে তোমালোকৰ ছ'চিয়েল চায়েন্স মানে সমাজ বিজ্ঞানৰ পৰীক্ষা। 17 তাৰিখে আছে অসমীয়া, যাৰ যিটো আছামিজ, বেংগলী বা হিন্দী তাৰ যিটো মিডিয়াম। তাৰপিছত 18 তাৰিখে আছে প্ৰেক্টিকেল এক্সাম, আৰু 19 তাৰিখে আছে জেনেৰেল চায়েন্স মানে বিজ্ঞানৰ পৰীক্ষা। তাৰপিছত তলত লিখিছে যে চোৱা, কুৱেশ্যন পেপাৰ্ছ ফৰ প্ৰেক্টিকেল এক্সামিনেশ্যন উইল হেভ টু বি প্ৰিপেয়াৰ্ড বাই দ্য কনচাৰ্ট স্কুল ইটছেল্ফ। মানে কি কৈছে, প্ৰেক্টিকেল এক্সামৰ তোমালোকৰ কোনদিনাখন আছে 18 তাৰিখে, সেইদিনাখনৰ যি প্ৰেক্টিকেল এক্সাম হ'ব তাৰে পেপাৰখিনি তোমালোকৰ স্কুলত নিজে তৈয়াৰ কৰি ল'ব। তাৰপিছত কৈছে যে ডিউৰিং দ্য এক্সামিনেশ্যন স্কুল উইল ৰান এজ ইউজুৱেল। আগতে কি হৈছিলে, প্ৰি টেষ্ট বা প্ৰি ফাইনেল এক্সামত স্কুল বন্ধ আছিলে, মানে ক্লাছ 6, 7, 8, 9ৰ স্কুল বন্ধ আছিলে। কিন্তু এইবাৰ কি কৈছে, ডিউৰিং দ্য এক্সামিনেশ্যন মানে এক্সাম চলি থাকোঁতে, প্ৰি টেষ্ট এক্সাম চলি থাকোঁতে মানে স্কুলত ক্লাছসমূহ হৈ থাকিব, বাকী যিবিলাক ক্লাছ 9, 8 পঢ়া ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে। গতিকে এইখনেই আছিলে। যদিহে এইখনৰ তোমালোকক PDF লাগে বা ডাইৰেক্ট তোমালোকে ইয়াৰ পৰা স্ক্ৰীনশ্বট লৈ ল'ব পাৰিবা, বা আমাৰ ডেছক্ৰিপশ্যনত দিয়া ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'ব পাৰা। তাত গোটেইসমূহ ডিষ্ট্ৰিক্টৰ এক্সাম ৰুটিনবিলাক দিয়া হ'ব, তাৰ পৰা তোমালোকে ডাইৰেক্ট চাব পাৰিবা। ফেচবুক পেজতো জইন কৰি ল'বা আৰু টেলিগ্ৰাম গ্ৰুপতো জইন কৰিবলৈ তোমালোকে নাপাহৰিবা।